আজি চারিদিন পাঁচদিনমান হল বেদত আনা সেয়া শেষবাৰৰ কিবা কৈছিলে না বা কিবা কেনেধৰণে লগ মানে দেহদান দি থৈ গৈছিলে তেখেতৰ স্বামী দিলীপ শৰ্মাই নেত্ৰদান দিছিলে আৰু তেখেতে দেহদান দি থৈ গৈছিলে আৰু বাকী আৰু এই তেখেতে লাষ্ট সময়ত এইটো মানে দুখ পালে আৰু পুত্ৰ হওক পালে এমাহ আগতে মোৰ স্বামী ঋষিৰাজ শৰ্মা তেওঁৰ লগত একেলগে গান গাইছিলে তেখেতৰ সেই ষ্ট্ৰ'ক হ'ল হৈ পেলাই ঢুকালে সেইটো খবৰ পায়ো তেওঁ মানে খুব হেৰি হ'ল দুখিত হ'ল আৰু সেই আৰু ধৰক আপোনাৰ কিমান দিন ধৰি জি এম চি এইচত চিকিৎসাধীন হৈ আছিলে তেইছ তাৰিখৰ পৰা খোৱা লোৱা আপুনি আপুনি কৈছিলে যে আপুনি খোৱাই আমি সেই অলপ নেষ্টাম অলপ হৰলিক্স এন চিঅ'ৰ সেনেকুৱা খোৱা লোৱা কৰি আছিল মানে গোটা বস্তু খুব ভাত চাত এইবিলাক মানে খোৱা ধৰক আজি 15 দিনমান আগৰ পৰা বন্ধই কৰিছিল হয় ঘৰলৈ কেতিয়া মানে অনা হ'ব তেখেতক নষ্ট লৈ তেখেতৰ এতিয়া মানে আমাৰ ডাঙৰ মানুহবিলাকে ডিচিশ্যন ল'ব এই অলপ পিছতে তেখেতক ইয়াতে আনি পেলাই মানে কি এইটো ৰেচপেক্ট দিয়ে যে হয় বোৱাৰী হিচাপে এইটোৱে কৈছিলে যে ঘৰখন দি গৈছোঁ ৰং আছে ৰঙক বাবাইতো এৰি থৈ গ'ল গতিকে তোৰেই দায়িত্ব আৰু তাইক মানে হেৰি কৰা তাইক ডাঙৰ দীঘল কৰি তোল আৰু সমাজৰ কাৰণে হেৰি কৰি তোল সেইটোৱে আৰু মানে যিহেতু গানৰ জগতত তেখেতে গতিকে ফিউচাৰ জেনেৰেশ্যনবিলাকো মানে গানতে যাতে যায় সেইটো আশা কৰিছিল আৰু তেখেতৰ কোনবোৰ কথাই আপোনাক বেছিকৈ আমনি কৰিব এতিয়া ঢুকোৱাৰ পাছত তেখেতৰ বেছিভাগ কথাই মোক আমনি কৰে তেখেত খুব হাঁহো আছিল যদিও হাঁহৰ নিচিনা নাছিলে খুব মানে মই বহুত সৰু আছিলোঁ মই নাতিনীয়েকৰ নিচিনা আছিলোঁ কিন্তু খুব মৰম কৰিছিল খুব মৰম কৰিছিল আৰু কোনোদিনো মানে মানে বেয়া কথা এইবিলাক নাছিলে অতি ময়ো মৰম কৰিছিলোঁ আৰু মোকো খুব মৰম কৰিছিলে মানে ইমানেই মৰমীয়াল আছিল নহয় মানুহজনী কোনোদিনো খং ৰাগ এইবিলাক নাছিলে সদায় মানুহৰ লগত মানে ভাল কথা আলোচনা কৰে খোৱা লোৱা এইবিলাক শিকাইছিল মোক বিয়াৰ পিছতে এই ৰন্ধা বঢ়া এইবিলাক চববিলাক শিকাইছিল মই ইমান নাজানিছিলোঁ চববিলাক শিকাইছিল লাষ্টলৈকে আৰু ময়ো চাই আছিলোঁ তেখেতক কিন্তু মোৰ স্বামী যেতিয়া ঢুকাল মানে স্বামীৰ যেতিয়া অসুখ হ'ল কিডনী ট্ৰান্সপ্লেণ্ট কৰিব লগা হ'ল তেতিয়া মই কলিকতালৈ যাব লগা হ'ল তেতিয়া তেখেতৰ সেই ভৰিখন মানে ভাঙিলে ভাঙা ভৰিখনে আকৌ ভাঙিলে বাথৰুমত পৰি পেলাই আমি নাথাকোঁতে তাৰপিছত সেই যে ভাঙিলে তাৰপিছতে অপাৰেশ্যন কৰিলে আমিও কলিকতাৰ পৰা তেখেতৰ অপাৰেশ্যন স্বামীৰ অপাৰেশ্যন কৰি গুচি আহিলোঁ 3 মাহ হ'ল তাৰপিছত আহি পেলাই তেখেতৰ এই অপাৰেশ্যন হ'ল আজি ধৰক ছেপ্টেম্বৰ মাহত তেওঁৰ অপাৰেশ্যনটো হৈছিল কিন্তু অপাৰেশ্যন ছাকচেছফুল নহ'ল তেওঁৰ বয়স বেছি কাৰণে অপাৰেশ্যনটো ছাকচেছফুল নহ'ল তাৰপিছত সেইটো সেই দিন ধৰি তেওঁ বেডৰিডিনে হৈ আছে বেডৰিডিন হৈ আছে আমি এন জি অ'ৰ এনেকুৱা মানুহো ৰাখিছোঁ ৰাখি পেলাই চোৱা চিতাও কৰিছোঁ আমি নিজেও আছোঁ এওঁ মোৰ হাজবেণ্ডো আছিলে ময়ো আছিলোঁ হাজবেণ্ড ঢুকোৱাৰ পিছত যি এটা শোক পালে নহয় সেইটো আৰু মানে সহ্য কৰিব নোৱাৰিলে